নমস্কাৰ বাইদেউসকল PM গতি শক্তি যিটো পৰ্টেল সেই পৰ্টেলটো আমাৰ যিটো লোকেশ্যন লংগিটিউড লেটিটিউড দিবৰ কাৰণে আপোনালোকে কেনেদৰে ল'ব আৰু আগতে আপোনালোকৰ কেন্দ্ৰৰ যি আছিলে লংগিটিউড লেটিটিউড দিয়া আছিলে GPS মেপ কেমেৰাৰে তাত বহুতখিনি মানে ভুল থাকে একুৰেচি বহুত কম যাৰ কাৰণে এতিয়া নতুন এপ এটা ওলাইছে সেইটো এপেৰে ল'লে একুৰেচিটো আমি নিজে উলিয়াই ল'ব পাৰোঁ আৰু সেইটো হ'ল GPS লগাৰ সো GPS লগাৰৰে কেনেকৈ কৰিব সেই বস্তুটো মই দেখাব গৈ আছোঁ আৰু এইখিনিতে এটা কথা কৈ দিওঁ PM গতি শক্তি যিটো পৰ্টেল এই পৰ্টেলটোৰ এটা স্কিম হয় এইটোৰ জৰিয়তে আমাৰ গভৰ্ণমেণ্টৰ যিমান ইনফ্ৰাষ্ট্ৰাকচাৰ আছে তাৰপিছত গভৰ্ণমেণ্টৰ যিবোৰ নিম্ন স্তৰৰ স্কুল তাৰপিছত অংগনবাদী কেন্দ্ৰ এনেকুৱা ধৰণৰ যত যিমান হেৰি আছে আৰু এইবোৰৰ মানে পাৰফেক্ট লোকেশ্যনটো ল'বৰ কাৰণে যাতে এইটোৰ জৰিয়তে ক'ত আছে সেই বস্তুটো গম পায় আৰু মানে লোকেশ্যনটো খুব ইম্পৰ্টেণ্ট হয় নহ'লে মানে যেতিয়া হাইৱে এটা প্ল্যান কৰিব পাইপলাইনৰ প্ল্যান কৰিব এইবোৰৰ কাৰণেও ক'ত কি লোকেশ্যনত আমাৰ গভৰ্ণমেণ্ট বস্তু আছে এইখিনি বস্তু দৰকাৰ হয় যাতে সেই তাৰ ওপৰেৰে বা তাৰ কাষেৰে যাতে নাযায় তেনেকুৱা আৰু গতিকে এতিয়া আহো কেনেদৰে কৰিব প্লে ষ্টৰত গৈছে মই প্লে ষ্টৰত আছোঁ আপোনালোকে যাওক গৈ ইয়াতে আপোনালোকে লিখিব GPS লগাৰ L বুলি দিয়াৰ লগ আহি গৈছে তলত দেখিছে GPS L দিয়াৰ লগ GPS লগাৰ তাতে ক্লিক কৰক GPS লগাৰ দিয়াৰ লগ এই এটা যে ৰঙা আঙঠিৰ দৰে মানে বাখৰ লগোৱা আঙঠিৰ দৰে চিন এটা দেখিছেনে GPS লগাৰ বেসিক এয়াৰ ডাটা এইটো দেখিলে মানে এনেকুৱা লাগে হাতত আঙঠি যেন পিন্ধি আছো বাখৰ লগোৱা আঙঠি মানে গ্ৰহৰত্ন লগোৱা তেনেকুৱা ইনষ্টল ক্লিক কৰক এইটো চিন ৰাখিব আৰু এইটো হেৰি হয় আইকন হয় সো GPS লগাৰ মোৰ তাত ডাউনলোড হৈ আছে আপোনালোকে এনেদৰে কৰক ওকে GPS লগাৰ মোৰ তাত ইনষ্টল হৈ গ'ল এতিয়া ওপেন কৰক ইনষ্টলড হৈ গ'ল এতিয়া ওপেন তাৰপিছত এতিয়া আহক while using the app তাত ক্লিক কৰক ঠিক আছে এলাও কৰক হৈ গ'ল এতিয়া চাওক মোৰ তাত ইয়াত কি দেখাই আছে লুকিং ফৰ GPS স্যাটেলাইট এইটো স্যাটেলাইটত চলে আপোনাৰ তাত হেৰি নাথাকিলেও চলিব সো ইয়াতে এনেকুৱাকৈ আছে ইয়াতে কিন্তু ডিগ্ৰীত আছে বস্তু দেখিছেনে আমি কি কৰিম ডেসিমেলত আনিম ডেসিমেলত আনিবৰ কাৰণে আমি কি কৰিম এই যে এইফালে যে চাৰিটা যে ডট আছে তাত ক্লিক কৰিম তিনিটা ডট টপ কৰ্নাৰ ৰাইট সাইড মানে সোঁফালে ওপৰত তিনিটা থিয়কে ফুট আছে তাত ক্লিক কৰিছো ক্লিক কৰাৰ লগ আহিছে সেটিংস অ্যাবাউট অনলাইন হেল্প শাটডাউন আপোনালোকে এটা কাম কৰক সেটিংসত ক্লিক কৰিব সো সেটিংসত ক্লিক কৰিলে সেটিংসত ক্লিক কৰাৰ পিছত তলৰ ফালে আহক ইয়াতে এটা বস্তু দেখিব শো ডেসিমেল কোঅৰ্ডিনেটস দেখিছেনে শো ডেসিমেল কোঅৰ্ডিনেটস এইটো আছে আপোনাৰ এটা যে ৰঙা ফুট আছে শো GPS টাইম ইন লোকেল টাইম জোন তাৰ তলত চাওক শো ডেসিমেল কোঅৰ্ডিনেটস তাতে ক্লিক কৰক ক্লিক কৰি দিয়াৰ লগ এইটো ৰঙা হৈ যাব যেতিয়া এইটো ৰঙা হ'ব তাৰ মানে এইটো অন আছে আৰু অন থাকিলে আমাক এই ভ্যালুটো ডেসিমেলত দেখাব আৰু আমি এইটো এটা কোড আপলোড কৰিম ডেসিমেলত আপলোড কৰিম PM গতিত আপোনালোকে আপলোড কৰিব নালাগে আপোনালোকে জাস্ট লোকেশ্যনটো লৈ কিনে দিব লাগে আইডাৰ স্ক্ৰিনশ্বট লৈ নহলে কপি কৰি কিনে ঠিক আছে তাৰপিছত এয়া সুপাৰভাইজাৰক দিব তেখেতসকলে ব্লক কোঅৰ্ডিনেটৰক দিব আৰু ব্লক কোঅৰ্ডিনেটৰে এই ৰিপৰ্টটো ধুনীয়াকৈ বনাব ঠিক আছে সো তাৰ কাৰণে আপোনালোকে এতিয়া বেক যাওক বেক যোৱাৰ পিছত এতিয়া চাওক ইয়াতে টোটেল মোটা 20 হেৰি স্যাটেলাইট দেখাই আছে এতিয়া চাব যিমান বেছি স্যাটেলাইট আহে অন থাকে কিমান ভাল আৰু তলৰ ফালে চাওক একুৰেচি এই একুৰেচিটো মোৰ তাত কিমান আছে 5.4 দেখাই আছে অলপমান ইফাল সিফাল কৰিব আৰু এইটো পুৰা মানে 1 মিটাৰৰ ওচৰে পাজৰে আহিলে ভাল
হা ঠিক আছে আপোনালোকে যিমান পাৰে অকমান ইফাল সিফাল কৰিলে হ'ল নেট নাথাকিলেও চলে এইটো এটা যেহেতু স্যাটেলাইটৰ হয় ঠিক আছে বাৰু আপোনালোকে নেট অন কৰি কিনে কৰিব ট্ৰাই কৰিব নালাগে বাৰু অকমান ঘৰটোত কেন্দ্ৰটোৰ দুৱাৰমুখলৈকে আহিব অলপমান ইফাল ইফাল অকমান কৰিলে চাব এই একুৰেচিটো কেনেকৈ কমলৈকে নিব পাৰি হা যেতিয়া এই একুৰেচিটো কম হ'ব এতিয়া চাওক 3.8 মিটাৰ আছে ইয়াতকেও আৰু কম নিব পাৰি নেকি চাব হা যিমান কমত হয় সিমান ভাল আৰু এই বস্তুটো আপোনালোকে কি কৰিব স্ক্ৰীনশ্বট ল'ব ঠিক আছে এতিয়া মোৰ অলপমান ইফাল সিফাল 10 মিটাৰ আহিছে মানে কম বহুত বেছি হৈ গ'ল ইমানত নহয় কমিব লাগিব হা অকমান ইফাল সিফাল কৰিব যেতিয়া কম আহিব আৰু এই চাওক স্যাটেলাইট কিমান দেখাই আছে 55 স্যাটেলাইটত 132 হৈছে যিমান বেছি স্যাটেলাইটে আপোনাক ট্ৰেক কৰিব সিমানেই ভাল মানে পাৰিলে 55 যদি আহে খুব ভাল কিন্তু তেনেকুৱা নহয় বাৰু আৰু আপোনালোকৰ তাত কমো দেখাব পাৰে স্যাটেলাইট বেছিও দেখাব পাৰে হা মোৰ তাত 55 আছে আপোনালোকৰ তাত আৰু কম বেছি দেখাব পাৰে এতিয়া একুৰেচিটো কিমানত আছে 10 মিটাৰত আছে সো 10 মিটাৰত থাকিলে মই ল'ব নোৱাৰো মই কি কৰিব লাগিব আৰু কমাৰ ফালে যাব লাগিব হা আৰু কমিব লাগিব কমিলেহে মই ল'ব পাৰিম এতিয়া কমা নাই বাঢ়ি আছে মানে মোৰ পাৰফেক্ট লোকেশনটো মোৰ পোৱা নাই এতিয়াও এনেকৈ ৰখি থাকিব যেতিয়া এটো 1 মিটাৰ 2 মিটাৰ হ'ব মই এবাৰ হৈছিল 3.5 মই তেতিয়া ল'ব লাগিছিল সো 1 বা 2 যেতিয়া হ'ব তেতিয়া এটো ধুনিয়াকে স্ক্ৰীনশ্বট ল'ব আৰু নহলে এটা কাম কৰিব হেতু হল আপোনালোকৰ এই যে এফালে চাওকচোন লংগিটিউড হা লংগিটিউডৰ ৰাইট সাইডে এটা একদম লাইট কে আছে আপোনালোকে দেখিছেনে নাই ভালকে চাওক স্ক্ৰীনখন যদি ডাঙৰ কৰি লৈছে গম পাব দুটা সৰু সৰু ঘৰ আছে সেই ঘৰ দুটাত যদি আমি ক্লিক কৰি দিও তেতিয়া হলে তলৰ ফালে আহিব এনেকৈ চাওক 26.29 এনেকৈ আহিছে না হা সেইটো মানে কি হৈছে মোৰ এইটো লংগিটিউড আৰু লেটিটিউডটো কপি হৈছে এতিয়া সেই কপিটো মতত কপি হৈ আছে এতিয়া যদি মই হোৱাটসঅ্যাপ খুলি কিনে যদি আমাৰ সুপাৰভাইজাৰ বাইদেউক যদি মই ক্লিক কৰি কিনে দি দিও সেই লোকেশনটো আহি যাব আৰু আপোনালোকে আৰু এটা কাম কৰিব সবতকে ভাল আমি গম পাম স্ক্ৰীনশ্বট লৈ কিনে স্ক্ৰীনশ্বটখন শেয়াৰ কৰি দিব ঠিক আছে এতিয়া কথা এটা হল স্ক্ৰীনশ্বটত এটা খেলিমেলি হ'ব আপোনালোকৰ সেই খেলিমেলিটো নোহোৱা কৰিবৰ কাৰণে কি কৰিব লাগিব জানেনে যেতিয়া আপোনালোকে স্ক্ৰীনশ্বট লৈ কিনে শেয়াৰ কৰিব সকলোৰে স্ক্ৰীনখন পাই একেই হ'ব এতিয়া কোনটো কেন্দ্ৰৰ কোনখন স্ক্ৰীনশ্বট এক লগত দিলে গোটেইখিনি ফৰৱাৰ্ড মাৰি দিলে গম নোপোৱা হৈ যাব গতিকে কাৰ লোকেশন কোড বহাই দিও হেয়া ভগৱানেও নাজানে আল্লাহও নাজানে এনেকুৱা হৈ যাব ঠিক আছে সো হেতু যাতে নহয় তাৰ কাৰণে এটা কাম কৰিব এতিয়া মোৰ তাত অলপমান দুৱাৰ বন্ধ আছে কাৰণে একুৰেচিটো কমি আছে খুলি দিলে আহিব ঠিক আছে 10 মিটাৰ হৈছে এটো নহয় 1-2 মিটাৰত মানে ল'ব লাগে মই এতিয়া আপোনাক জাস্ট দেখাই দিছো স্ক্ৰীনশ্বট ললো হৈ গল স্ক্ৰীনশ্বটখন এডিটত যাব স্ক্ৰীনশ্বটখন এডিটত গৈ কিনে ইয়াতে আখৰ লিখা অপচন আহিব নহয় আখৰ লিখাত ইয়াতে জাস্ট লিখি দিব চেণ্টাৰৰ নামটো ঠিক আছে ধৰি ললো আপোনাৰ চেণ্টাৰৰ নামটো মই এটা এক্সাম্পল দিলো মিলনপুৰ ঠিক আছে মিলনপুৰ AWC সো এটা ICDS একে নামৰ AWC এটাই থাকিব তাতপৰ বেছি নাথাকে গতিকে ইমানখিনি এনাফ এইখিনি বস্তু এনেকৈ লিখি দিব মিলনপুৰটো লিখি দিলে লিখি দি কিনে এটো ওপৰত নিনিব এটো অলপমান তলত আনিব এই তলৰ যিখিনি খালি জায়গা আছে এই খালি জায়গাখিনিত এনেকৈ AWC টো লিখি দিব লিখি কিনে সেভ কৰিব সেভ কৰি এই স্ক্ৰীনশ্বটটো আপোনাৰ গ্যালাৰীত থাকিব তাৰ পৰা হেতু সুপাৰভাইজাৰ বাইদেউক শেয়াৰ কৰি দিব দিলে হেতু ব্লক কোঅৰ্ডিনেটৰৰ সকলক দিব দিলে পাৰফেক্ট বস্তুটো গম পাই যাম ঠিক আছে এতিয়া চাওক মই অলপ কাটি দিলো ন এতিয়া চাওক একুৰেচি আহিব ধৰিছে দেখিছেনে হা এনেকৈ ফাই চাওক অলপকৈ কমি যায় আছে না আপোনালোকৰ তাতো তেনেকুৱাই হ'ব এনেকুৱা যিমানে কমি যাব 3 2 1 ইমান মানৰ ভিতৰত ৰাখি দিব বাস পাৰফেক্ট লোকেশন আৰু ঠিক আছে সো এইখিনি আছিল থ্যাংক ইউ